মাজত স্বাগতম জানাইছো এক্সকিউজ মি বিশেষ অনুষ্ঠানলৈ মই বৰ্তমান উপস্থিত আছো বিলাসীপাড়াত আৰু বিলাসীপাড়াৰ এই বিশেষ সমন্বয় ক্ষেত্ৰ হংকৰাজৰ সমন্বয় ক্ষেত্ৰত আজি এজাক ছাত্ৰ-ছাত্ৰীৰ লগত অভিভাৱককে ধৰি শিক্ষক শিক্ষয়িত্ৰীসকল ইয়াত উপস্থিত হৈছেহি আৰু এক্সকিউজ মি বিশেষ অনুষ্ঠানৰ জৰিয়তে আমি পুনে পুনে আপোনালোকক শুনাইছো জিকিৰ অবগতি মোৰে প্ৰাণ জনম বিফলে যায় যায় ভোলা মন জনম বিফলে যায় ভোলা মন জনম বিফলে যায় আহোনো পরদেশ যাওনো পরদেশ লগতে হারথি নাই অবকতি মোরে প্রাণ জনম বিফলে যায় যায় ভোলা মন জনম বিফলে যায় সুন্দর সুন্দর ধন্যবাদ কেনেকুয়া লাগিছে তোমার এই পরিবেশটো কেনেকুয়া লাগিছে ভাল লাগিছে মই এটা কথা মনত পৰিছে আজি সেই কথাটো আমি সুধিব বিচাৰিছো এগৰাকী মনিষীৰ নাম আমাৰ ইয়াত ছাত্ৰ-ছাত্ৰীসকল আছে কাৰণে সেইটো কথা মোৰ সুধিব মন যায় যে ট্ৰেঞ্চলেট যদি ইংলিছলৈ কৰোঁ তেনেহ'লে আমি চাৰিটা শব্দ পাওঁ এটা হৈছে গড দ্বিতীয়টো হৈছে মুন তৃতীয়টো হৈছে লাৰ্ণিং এণ্ড চতুৰ্থটো হৈছে চি গড মুন লাৰ্ণিং এণ্ড চি এই নামটো কি মোক কোনে ক'ব পাৰিব চাওঁ ঈশ্বৰচন্দ্ৰ বিদ্যাসাগৰজন ওলাই আহক অকণমান ঈশ্বৰচন্দ্ৰ বিদ্যাসাগৰটো ইয়াত নাপাম উত্তৰটোহে ঈশ্বৰচন্দ্ৰ বিদ্যা পাহৰিছিলে আৰু মই ভাবিছোঁ বোলো ঈশ্বৰচন্দ্ৰ বিদ্যাসাগৰ ওলাইছে নেকি ইমান মিহিকৈ কৈছে অকণ বৰকৈ কৈ দিয়া আকৌ কি নাই উত্তৰটো ঈশ্বৰচন্দ্ৰ বিদ্যাসাগৰ কেনেকৈ ধৰিলে এইটো জোখি একদম সাংঘাতিক পটককৈ ধৰি ল'লে ন কথাটো মানে গড মুন লাৰ্ণিং চি মুনটো কি হ'ল চন্দ্ৰ বিদ্যা লাৰ্ণ মানে শিক্ষা নলেজ কি নাম মোৰ নাম জাহিদুল ইছলাম খান ঈশ্বৰচন্দ্ৰ নহয়তো ঈশ্বৰচন্দ্ৰ বিদ্যাসাগৰে হয় নহয় উত্তৰটোহে ঈশ্বৰচন্দ্ৰ তোমাৰ নামটো নহয় নহয় জাহিদুল ইছলাম খান কনফিউজন হৈ গৈছে যি নহওক কনফিউজন এটা হৈ গৈছে খুব মানে কেমেৰা আগত আগতে কথা কৈছা নাই মানে কৈছোঁ ইমান কোৱা নাই বিৰাট ভয় লাগে ন নহয় নহয় ইমান নহয় লাজ লাগে অলপ লাজ লাগে লাজ লাগে ফাৰ্ষ্ট ফাৰ্ষ্ট গৈ আছোঁ নহয় ফাৰ্ষ্ট ফাৰ্ষ্ট গৈ আছা এই লাজ কেনেকৈ কয় এবাৰ চাই লওক এয়া লাজ যি নহওক লাজ কৰিব আৰু নালাগে এতিয়া তোমাক মই এটা কথা শিকাই দিম এই কথাটো তুমি ভালকৈ শিকি লোৱা কোনেও নুশুনে মই তোমাক মনে মনে শিকাই দিম এইটো সেইটো হৈছে লাও পুলি লৰাই ৰুলো ৰুলো লৰাই লফা মনে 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 কৈ দিয়া এবাৰ লাও লুলো কৈছে আকৌ কওকচোন আকৌ কৈ দিম মই মনে মনে কোনোবাই শুনিলে আকৌ ঘপকে হাঁহি দিব পাৰেতো সেইটো কাৰণে মই তোমাৰ মনে মনে কৈছোঁ লাও পুলি লৰাই ৰুলো ৰুলো লৰাই লফা লাও পুলি লৰালো লৰালো লফা কোনেও শুনা নাই ন নেহা হে দেই মানুহে শুদ্ধ হৈছে নে ভুল হৈছে শুদ্ধ হৈছে শুদ্ধ হৈছে এটা শুদ্ধ হৈছে সেইটো হৈছে ঈশ্বৰচন্দ্ৰ বিদ্যাসাগৰ তাৰ কাৰণে এটা হাত চাপৰি আৰু তোমালৈ এইটো উপহাৰ ধন্যবাদ আৰু এইবাৰ মই এগৰাকী শিক্ষকৰ ওচৰলৈ গৈছোঁ আপোনাৰ পৰিচয়টো জানিম মোৰ নাম জুলহুছেইন আহমেদ নৱমান উচ্চতৰ মাধ্যমিক উপাধ্যক্ষ কেনেকুৱা লাগিছে আজি পৰিৱেশটো ভাল লাগিছে ভাল লাগিছে ন এই গোটা পাতা কোলা বগা এই চাৰিটিক খাইনে কেতিয়াবা গোটা গোটা পাতা কোলা বগা এই চাৰিটিক খাইনে কেতিয়াবা সদায় খাওঁ কি বাৰু তামোল পাণ তামোল পাণ দ্বিতীয়বাৰ ক'বলগীয়া হৈছে আপুনি ভাবিছে মানে এইটো কি গোটা পাতা কথা ক'লে আকৌ ন লাগিল এটা গোটা থাকে পাতাও থাকে কোলাও থাকে বগাও থাকে বগা বগা চোন যোন কোলাটো চাধা মিলি গ'ল আৰু গোটেই কেইখন খায় দিনটোত পাঁচখন খাওঁ পাঁচখন খাই খোৱা হয় ন এইটো একদম শুদ্ধ হৈছে মই এটা উপহাৰ দিব লাগিব এটা হাত চাপৰি বজাই দিয়া সকলোৱে আপোনাৰ কিন্তু আজি ডাঙৰ জয় দেই এইটো তামোলখনে আপোনাক উপহাৰ দিব বুলি ভাবিছিল নে কেতিয়াবা এইটো ভবা নাই কেতিয়াও তামোলে উপহাৰ দিব পাৰে চাওক কি দিন আহিছে আৰে এইটো এক্সকিউজ মিৰ কাৰণে সম্ভৱ হয়নে নহয় এক্সকিউজ মিয়ে তামোলতো উপহাৰ পায় কুঁহিয়াৰতো উপহাৰ পায় আৰু এটা মোৰ কথা সুধিব মন যায় সেইটো হৈছে আপোনাৰ ওপৰত মোৰ বিশ্বাস আছে মানে
এটো আপুনি হয়তো একদম পুরা সাহসেরে কই দিব পাৰিব হেতু হৈছে সচতা সচা কামি সচতা নসচা কামি মই কৈ দিলোঁ আৰু কি থাকিল নকবলে আপুনি কবহে লাগে সচতা সচা কামি সচতা নসচা কামি কামি এটা কৈছে দেই কামি গোটেইটো এবাৰ পাৰে নেকি মন দি শুনিব দেই সচতা সচা কামি কৈ দিয়ক সচতা সচা কামি সচা কামি সচতা নসচা কামি সচতা নসচা কামি এইটো আপোনাৰ গাত দুখ নাই তামোলৰ গাত দুখ তামোলে ডাঠ কৰি দিছে যি নহয় লোকগীত গায় নেকি গাওঁ লোকগীত গায় মাজে মাজে চেষ্টা কৰোঁ লোকৰ গীত গায় নে লোকগীত গায় লোকগীত গাওঁ লোকৰ নহয় নিজৰে কিন্তু লোকগীত হয় হয় তেনেকুৱাই যিটো লোকগীতক মানে আচলতে আমি আগৰ পৰা ছাত্ৰবস্থাৰ পৰা জানিছোঁ আমাৰ শিক্ষাগুৰুসকলৰ মুখৰ পৰা লোকগীত হেনো সমাজৰ দাপোন দাপোন হয় সেইকাৰণে লোকগীত নাথাকিলে নিজে চিনাকি নহয় হয় চিনাকি নহয় এটা শুনি লওঁ কি নাম আপোনাৰ মোৰ নাম ৰফিকুল হক ৰফিকুল হকৰ কণ্ঠত এতিয়া এটি লোকগীত আমি শুনি লওঁ আহক সোণৰ বাহিনে লাগে ৰূপৰ বাহিনে লাগে মোহন বাহিনে লাগে মোক অ হে জখুৱা মাই সুৰ বুলি বান্ধিলি মোক অ হে জখুৱা মাই সুৰ বুলি বান্ধিলি মোক বান্দরে খাওন্ত দধি আমাক কর বন্দি বান্দরে খাওন্ত দধি আমাক কর বন্দি হসা মিশা নকরা বিচার ও হে জখুয়া মাই হসা মিশা নকৰা বিচাৰ পৰৰ পুত্ৰৰ বেথা পৰৰ মাৱে বুজে কিবা পৰৰ পুত্ৰৰ বেথা পৰৰ মাৱে বুজে কিবা এনে চিত্ত ভৈলন্ত তোমাৰ অ হে জখুৱা মাই সুর বুলি বান্ধিলি মো খুব সুন্দর একটা হাত চাপৰি হ'ব লাগে বৰ সুন্দৰ হৈছে আৰু গোৱালপৰীয়াও জানে নেকি মাজে মাজে গাওঁ আৰু এটা অকণমান গোৱালপৰীয়া হস্তিৰ নাৰণ হস্তিৰ চাৰণ হস্তিৰ গলাহি দৰি ওহো রে সত্য কৰিয়া কওঁ রে কন্যা কোনবা দেশে বাড়ি রে আরে গেলে কেহে আসিবেন মোর মাহুত বন্ধু রে তোমরা গেলে কে আসিবেন মোর মাহুত বন্ধু রে বাবা কেবল এটা হাত চাপড়ে